Hello everyone, আজি আপোনালোকৰ বাবে কচু শাকৰ এটা নতুন ৰেচিপি লৈ আহিছো। কচু শাকৰ এই ৰেচিপিটো খুব সহজতে আৰু কম সময়তে বনাই খাব পৰা যায়। আৰু কচু শাকৰ এই সবজিখন খাবলৈ খুবেই সোৱাদ লগা হয়। ভাতৰ লগত কচু শাকৰ এই সবজিখন থাকিলে আৰু আন একোৱেই নালাগে। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহলে ভিডিঅটো শেষলৈকে চাই থাকিব। কচু শাকৰ আজিৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। মই এমুঠি কচু শাক লৈছো। কচু শাকখিনিত লাগি থকা ধূলি বালিখিনি মই আগতে এবাৰ ধুই সাফা কৰি লৈছিলোঁ। এতিয়া এইখিনি কাটি লওঁ। কচুখিনি কাটাৰ আগতে হাত দুখনত অলপ মিঠাতেল সানি লৈছোঁ। এতিয়া প্ৰথমতে কচু পাতৰ ঠাৰিখিনি কাটি লওঁ। লগতে কচু শাকৰ হিৰাখিনিও কাটি লৈছোঁ। আচলতে কচু শাকৰ ঠাৰি আৰু হিৰাখিনি কাটি পেলাই লৈ বনালে কচু শাকখিনি বনোৱাৰ পিছত মুখত নধৰে বা নখজুৱাই। আৰু মিঠাতেল অলপ হাতত সানি ললে কচু পাতখিনি কাটোতে হাতত দাগ নালাগে। আৰু এতিয়া কচু পাতখিনি হিৰাখিনিৰ মাজৰ পৰা এইদৰে চিঙি লৈছো। এইখিনি সব মই গোটেইখিনি কচু শাক কাটি উলিয়াই ললো। ইয়াতে মই কেৱল কচু পাতখিনিহে ব্যৱহাৰ কৰিছো, ঠাৰিখিনি ব্যৱহাৰ কৰা নাই। এইফালে কেৰাহী এটাত পানী অলপ উতলিবলৈ দিছিলো। নেমু টেঙা লৈ লৈছো। নেমু টেঙাৰ ৰসখিনি পানীখিনিত চেপি দি লওঁ। ইয়াতে মই এটা নেমু টেঙাৰ ৰস ব্যৱহাৰ কৰিছো। এতিয়া আগতে কাটি লোৱা কচু পাতখিনি পানীখিনিত দি লওঁ। এইখিনি অলপ হেঁচি পানীখিনিত দি লৈছো। এই কচু শাকখিনি নেমু টেঙা দিয়া পানীত বনোৱাৰ আগতে এবাৰ সিজাই লওঁ। আমাৰ বহুতৰে কচু শাক খালে মুখত বা ডিঙিত অলপ ধৰে বা খজুৱাই, কিন্তু আগতে এবাৰ নেমু টেঙা দিয়া পানীত এইদৰে সিজাই ললে কচু শাকে নধৰে বা নখজুৱাই। এতিয়া কেৰাহীত ঢাকনিখন লগাই এইখিনি 4 মিনিটমান গেছৰ কম জুইত সিজিব দিম। প্ৰায় 4-5 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ললো। কচু পাতখিনি অলপ সিজি গৈছে। কচু পাত সিজোৱা এই পানীখিনি কিন্তু মই পেলাই দিম। এতিয়া কচু শাকখিনি পানীৰ পৰা বাচন এটাত উলিয়াই লওঁ। এইফালে মই আধা কাপমান মচুৰ দালি লৈছো। এই দালিখিনি 1 ঘণ্টামান পানীত ভিজাই থৈ দিছিলো। দালিখিনি এতিয়া ভালদৰে কোমল হৈ পৰিছে। এই দালিখিনি আজি কচু শাকখিনি বনাওঁতে ব্যৱহাৰ কৰিম। এতিয়া কেৰাহী এটাত পানী অলপ বহুৱাই দিছো। এইখিনি মচুৰ দালিখিনি পানীখিনিত দি ললো। এতিয়া ইয়াতে পানীৰ পৰা উঠাই ৰখা কচু শাকখিনিও দি লওঁ। 10 কোহমান নহৰু ইয়াতে দি লৈছো। এটা কাটি লোৱা পিয়াজ দি ললো। আৰু কেইটামান কণ বিলাহী লগতে দি লৈছো। জোখমতে নিমখ অলপ দিলো। এইখিনি এবাৰ মিলাই লৈছো। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলো, ভিডিঅটো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো। আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এতিয়া কেৰাহী ঢাকনিখন লগাই এইখিনি 15-20 মিনিটমান কম জুইত সিজি থাকিব দিম। প্ৰায় 20 মিনিটমান পিছত ঢাকনিখন আঁতৰাই লৈছো। মচুৰ দালিখিনিৰ লগতে গোটেইখিনি ভালদৰে সিজি আহিছে। এতিয়া হেতাখনেৰে এইখিনি এইদৰে হেঁচি অলপ মিহি কৰি লৈছো। এইদৰে অলপ হেঁচি দিলে কচু শাকখিনি অলপ ভালদৰে মিহি হৈ পৰিব। গোটেইখিনি ভালদৰে মিহলি হৈ পৰিছে। এতিয়া কচু শাকখিনি এটা ফুৰণ মাৰি লওঁ। এইফালে কেৰাহী এটাত মিঠাতেল অলপ গৰম কৰি লৈছো। তেলখিনিত আধা চামুচ জিৰা গুটি আৰু কালজিৰা একেলগে দি ললো। 2টা শুকান জলকীয়া দিছো। 2টা কেঁচা জলকীয়া দিলো। খুন্দি লোৱা আদা নহৰু 1 চামুচ দিছো। আৰু লগতে অকণমান মিহিকৈ কাটি লোৱা পিয়াজ দি লৈছো। এইখিনি এতিয়া অলপ ৰঙচুৱা হৈ অহালৈ ভাজি লওঁ। পিয়াজ নহৰু আৰু আদাখিনি ভাজাকৈ অলপ ৰঙচুৱা হৈ আহিছে। এতিয়া ইয়াতে অলপ গুড়ি মছলা দি লওঁ। হালধি আধা চামুচ দি ললো। দিছো জিৰা গুড়ি আধা চামুচ। ধনিয়া গুড়ি আধা চামুচ দিলো। এই মছলাখিনি মিলাই আৰু অকণমান ভাজি লৈছো। এতিয়া সিজাই লোৱা কচু শাক আৰু মচুৰ দালিৰ মিশ্ৰণ অলপ হেতাখনেৰে মছলাখিনি দি লৈছো। আৰু এতিয়া গোটেইখিনি দালি আৰু কচু শাক একেলগে ইয়াতে দি লওঁ। গোটেইখিনি ভালদৰে এবাৰ মিলাই দিছো।
এই কচু শাকখিনি এতিয়া 2 মিনিটমান ভালদৰে উতলিব দিম। এয়া চাওক আমাৰ কচু শাকখন উতলি অলপ ডাঠ হৈ আহিছে। এইখিনি আৰু বেছি সময় উতলাই নাথাকো। এতিয়া ইয়াতে আধা চামুচ জালুকৰ গুড়ি দি ললোঁ। এয়া দিছোঁ আধা চামুচ গৰম মছলা, লগতে এয়া 2টা কেঁচা জলকীয়া দি ললোঁ। আকৌ এবাৰ গোটেইখিনি মিলাই লওঁ। আৰু এয়া আমাৰ কচু শাক দিয়া দালিখন বনোৱা হৈ গৈছে। এইখিনি পিছলৈ আৰু অলপ ডাঠ হৈ আহিব। গেছটো অফ কৰি দিছোঁ। এয়া আমাৰ কচু শাকৰ চব্জিখন পৰিৱেশন কৰিছোঁ। মচুৰ দালিৰ সৈতে বনোৱা কচু শাকৰ এই চব্জিখন সঁচাকৈ খাবলৈ খুবেই সোৱাদ লগা হয়। কচু শাকখন যদি আপোনালোকে এবাৰ এইদৰে বনাই খায়, প্ৰায়ে এইদৰে বনাই খাবলৈ মন যাব। তেনেহ'লে আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।